রঙা বিলাহির রঙা চকু গ্রাহকক। নমস্কার প্রিয় দর্শক, মই জয়ন্ত মাধব গোস্বামীয়ে আপোনাক স্বাগতম জানাইছো। হয় এতিয়া বহঙা হৈ উঠিছে বিলাহী, অতি শীঘ্ৰেই 300 ঘৰ স্পৰ্শ কৰিবলৈ গৈ আছে আপোনাৰ প্ৰিয় খাদ্য বিলাহী। অত্যাৱশ্যকীয় সামগ্ৰীৰ জুই চাই দামে আপোনাক জ্বলাকলা খুৱাইছে আৰু তাৰ ভিতৰত এতিয়া বিলাহীয়ে যেন শীৰ্ষত উপনীত হ'বলৈ গৈ আছে দামেৰে। আমি পুনৰ জনাওঁ, অতি শীঘ্ৰেই আপুনি বজাৰত 300 টকাৰ তলত আৰু নাপাব বিলাহী। অতি শীঘ্ৰেই 300 ঘৰ স্পৰ্শ কৰি 300 ঘৰ অতিক্ৰম কৰিবলৈ গৈ আছে আপোনাৰ প্ৰিয় বিলাহীয়ে। হয় ইয়াৰ কাৰণ কি, সেই বিষয়ে আপোনালোকক জনাবলৈ এই মুহূৰ্তত মই আহিছোঁ আপোনালোকৰ সন্মুখলৈ। দেশৰ যিসমূহ ৰাজ্যত বিলাহী উৎপাদন হয় সেই ৰাজ্যসমূহত মুখলধাৰ বৰষুণ, আৰু এই মুখলধাৰ বৰষুণৰ বাবেই এতিয়া বিলাহীৰ আমদানি যথেষ্ট পৰিমাণে হ্ৰাস পাইছে বজাৰসমূহত। ৰাজধানী দিল্লীৰ খবৰ জনাম। ৰাজধানী দিল্লীত ইতিমধ্যে 300 ঘৰ স্পৰ্শ কৰিছে বিলাহীৰ দামে খুচুৰা বজাৰত। আৰু এই যি দাম 300 টকা, এই 300 টকাৰ দাম পাইকাৰী বজাৰৰ দাম হ'বলৈ গৈ আছে। ভাবক, পাইকাৰী দাম যদি 300 টকা হয়, খুচুৰা বজাৰত বিলাহীৰ দাম কিমান হ'ব? স্বাভাৱিকতেই 300 টকাৰ ওপৰত যাব এতিয়া বিলাহীৰ দাম। আপোনাৰ পকেটত থকা পইচাৰ আউল লগাব বিলাহীয়ে, আপোনাৰ বাজেটত আউল লগাব বিলাহীয়ে। কাৰণ ঘৰৰ পৰা আপুনি বজাৰলৈ ওলাই গ'লে হয়তো গৃহিণীয়ে আপোনাৰ তালিকাত বিলাহীৰ নামটো উল্লেখ কৰি দিয়ে, কাৰণ বিলাহীৰে জুতি লগাই খাদ্য খাই সকলোৱে ভাল পায়। আৰু বজাৰত গ'লে ৰঙা সেই তুলতুলীয়া বিলাহীয়ে সকলোৰে প্ৰথমেই দৃষ্টি আকৰ্ষণ কৰে। কিন্তু সেই বিলাহীয়ে এতিয়া আপোনাক কন্দুৱাবলৈ গৈ আছে। বিলাহী কিনিবলৈ গৈ আপুনি 1 খোজ গৈ 10 খোজ পিছুৱাই আহিবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। ইতিমধ্যেই বজাৰে বজাৰে বিলাহীৰ ব্যাপক নাটনি পৰিলক্ষিত হৈছে। আমদানি অতি ব্যাপক হাৰত হ্ৰাস পোৱা পৰিলক্ষিত হৈছে আৰু যাৰ সুযোগ একাংশ ব্যৱসায়ীয়ে গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। কিন্তু এই ক্ষেত্ৰত বজাৰ নিয়ন্ত্ৰণ কৰিব পৰা নাই ব্যাগম যোগান বিভাগে, যাৰ বাবে যধে মধে পৃথকে পৃথকে প্ৰতিখন বজাৰত যদি যায় আপুনি বিলাহীৰ দাম পৃথক পৃথক দেখিবলৈ পাব। এই ক্ষেত্ৰত যোগান বিভাগে মূল্য এটা নিৰ্ধাৰণ কৰি দিব পৰা নাই, এটা সঠিক দাম নিৰ্ধাৰণ কৰি দিব পৰা নাই, যাৰ বাবে ইয়াৰ সুযোগ গ্ৰহণ কৰি আহিছে একাংশ অসাধু ব্যৱসায়ী। ইফালে প্ৰতিকূল বতৰ, মুখলধাৰ বৰষুণ অব্যাহত আছে। হিমাচল প্ৰদেশৰ প্ৰলয়ংকাৰী পৰিস্থিতি, প্ৰকৃতিৰ তাণ্ডৱ, তাৰো প্ৰভাৱ পৰিছে বিলাহীৰ বজাৰখনত। দিল্লীৰ বজাৰতো বিলাহীৰ ব্যাপক নাটনি পৰিলক্ষিত হৈছে। দিল্লীৰ ব্যৱসায়ীসকলে প্ৰকাশ কৰিছে বজাৰত ব্যাপক নাটনি হৈছে বিলাহীৰ। প্ৰতিকূল বতৰৰ বাবে যিসমূহ ৰাজ্যত বিলাহী উৎপাদন কৰা হয় সেই ৰাজ্যসমূহতো বিলাহী পৰ্যাপ্ত ৰূপত উৎপাদন হোৱা নাই, বহু বিলাহী খেতি বিনষ্ট হৈছে আৰু যাৰ বাবে এতিয়া বজাৰত হুৰা হুৰে আকাশলংঘী হ'বলৈ গৈ আছে বিলাহীৰ দাম। প্ৰতিবিধ সামগ্ৰীৰে এতিয়া জুই চাই দাম বজাৰত। এফালে মূল্যবৃদ্ধিৰ জুই আমি দেখুৱাই আহিছোঁ বিভিন্ন সময়ত, শাক পাচলিৰ পৰা আৰম্ভ কৰি চাউল দাইল সকলোতে মূল্যবৃদ্ধি, জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি কৰা হৈছে, ইফালে যদি চাই বিদ্যুতৰ মাচুল বৃদ্ধি কৰা হৈছে, ইফালে নতুন বাহনৰ পঞ্জীয়ন কৰ বৃদ্ধি কৰা হৈছে, পৌৰ কৰ বৃদ্ধি কৰা হৈছে। মূল্যবৃদ্ধিৰ চেপাত এতিয়া তেতু চেপন খাবলগীয়া হৈছে সৰ্বসাধাৰণ জনতাই, মূল্যবৃদ্ধিৰ জুইত দগ্ধ হ'বলগীয়া হৈছে আৰু তাৰ মাজতে এতিয়া বিলাহীয়ে 300 ঘৰ স্পৰ্শ কৰিবলৈ গৈ আছে। গতিকে বিলাহীয়ে আপোনাৰ বাজেটত আউট লগোৱাটো আটাইতকৈ